এই মুহূর্তৰ বিগ ব্রেকিং ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এটা পথ দুৰ্ঘটনাই জুকাৰিছে ৰাজ্য এইবাৰ বুকাখাতত ভয়ংকৰ পথ দুৰ্ঘটনা এই মুহূৰ্তৰ বিগ ব্রেকিং বুকাখাতত ভয়ংকৰ পথ দুৰ্ঘটনা ইটোৰ পাছত কিটো পথ দুৰ্ঘটনাই জুকাৰিছে ৰাজ্য এইবাৰ বুকাখাত বুকাখাতৰ গৰমুৰ হাইস্কুলৰ সমীপত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে বুকাখাতৰ গৰমুৰ হাইস্কুলৰ সমীপত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে তেল পৰিবাহী টেংকাৰ আৰু মারুতি বাহনৰ মাজত মুখামুখি সংঘৰ্ষ তেল পৰিবাহী টেংকাৰ আৰু এখন মারুতি বাহনৰ মাজত মুখামুখি সংঘৰ্ষ গুলাঘাটৰ পৰা বুকাখাত অভিমুখী সুইফট বাহনখনৰ চাৰিগৰাকী কৈ লোক আঘাতপ্ৰাপ্ত হৈছে আহতসকলক বুকাখাতৰ শহীদ কমলামিৰি অসামৰিক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ চাৰিগৰাকী কৈ লোক আহত হৈছে দুৰ্ঘটনাগ্ৰস্ত তেল পৰিবাহী টেংকাৰখনৰ নম্বৰ হৈছে A01FC2568 টেংকাৰখনৰ নম্বৰ আৰু মারুতি বাহনখনৰ নম্বৰ হৈছে A01EN4844 আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ দৃশ্যাংক হৈছে আমি দৃশ্যাংক দেখুৱাইছো টাইম এইটৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য টাইম এইট এক্সক্লুচিভ চাৰিজনকৈ যাত্ৰী গুৰুতৰভাৱে আহত হৈছে আমি দেখুৱাইছো সম্পূৰ্ণৰূপে সুইফট বাহনখনৰ সন্মুখ ভাগ সম্পূৰ্ণৰূপে চুৰমাৰ হৈ গ'ল আৰু টেংকাৰখনৰ দৃশ্যাংক আমি দেখুৱাইছো এটা ভয়ংকৰ পথ দুৰ্ঘটনা বুকাখাতত ভয়ংকৰ পথ দুৰ্ঘটনা গড়মূৰ হাইস্কুলৰ সমীপত এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু চাৰিজনকৈ যাত্ৰী গুৰুতৰভাৱে আহত হৈছে প্ৰকৃতাৰ্থত ভুল কাৰ আছিল এই বাহনখনৰ ভুল আছিল অৰ্থাৎ সুইফটখনৰ ভুল আছিল নে টেংকাৰখনৰ ভুল আছিল তীব্ৰ বেগে কাল হ'ল নেকি বা নিয়ন্ত্ৰণ হেৰুৱালা নেকি কিহৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল কিন্তু ৰাজ্যত ইটোৰ পাছত কিটো ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইবাৰ বুকাখাতত চাৰিজনকৈ লোক গুৰুতৰভাৱে আহত হৈছে